বিশাখাপট্টনমত থকা প্রবাসী অসমীয়াসকলে ইয়াত ভাদ মাহৰ নাম প্ৰসংগ আয়োজন কৰে। ইয়াত বিভিন্ন কৰ্মসূত্ৰে বহুতো অসমীয়া মানুহ আছে আৰু যিসকল অসমীয়া ৰাইজ আছে ইয়াত তেওঁলোকে বৰ ধুনীয়াকৈ সঁহাৰি জনাইছে। কৰ্মব্যস্ততাৰ মাজত দেওবাৰৰ দিনটিয়ালৈ আজি ভাদ মাহৰ নামখাৰি আমি আয়োজন কৰিছোঁ। বহুত ভাল লাগিছে। আমি প্ৰবাসত থকা অসমীয়াই অসমীয়া সংস্কৃতিৰ এই সুন্দৰ পৰিৱেশটিক জীয়াই তুলিবলৈ চেষ্টা কৰিছোঁ। বিশাখাপট্টনমত থকা প্ৰবাসী অসমীয়াসকলে ইয়াত ভাদ মাহৰ নাম প্ৰসংগ আয়োজন কৰে। ইয়াত বিভিন্ন কৰ্মসূত্ৰে বহুতো অসমীয়া মানুহ আছে আৰু যিসকল অসমীয়া ৰাইজ আছে ইয়াত তেওঁলোকে বৰ ধুনীয়াকৈ সঁহাৰি জনাইছে। কৰ্মব্যস্ততাৰ মাজত দেওবাৰৰ দিনটিয়ালৈ আজি ভাদ মাহৰ নামখাৰি আমি আয়োজন কৰিছোঁ। বহুত ভাল লাগিছে। আমি প্ৰবাসত থকা অসমীয়াই অসমীয়া সংস্কৃতিৰ এই সুন্দৰ পৰিৱেশটিক জীয়াই তুলিবলৈ চেষ্টা কৰিছোঁ।